হয় মই আবেগিক অভিনেতা, ভুল মানুহৰেই হয় মোৰ হৈছে। হঠাৎ কিয় ভুল স্বীকাৰ কৰি পোষ্ট দিলে যতীন বৰাই? ৰাইজৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ সামাজিক মাধ্যমত এটা বিশেষ পোষ্ট। জনপ্ৰিয় অভিনেতাগৰাকীয়ে সামাজিক মাধ্যমত নিজৰ ভুলৰ কথা স্বীকাৰ কৰিছে। ৰাইজৰ জনপ্ৰিয় অভিনেতা যতীন বৰাৰ সামাজিক মাধ্যমত এটা বিশেষ পোষ্ট। জনপ্ৰিয় অভিনেতাগৰাকীয়ে সামাজিক মাধ্যমত নিজৰ ভুলৰ কথা স্বীকাৰ কৰিছে। ভুল সকলোৰে হয়, মোৰ হৈছিল, কাৰণ ময়োতো এজন মানুহ, লগতে এজন অভিনেতা, এইবুলি সামাজিক মাধ্যমত প্ৰকাশ কৰিছে জনপ্ৰিয় অভিনেতাগৰাকীয়ে। অৱশ্যে অভিনেতাগৰাকীয়ে কিহৰ ভুলৰ কথা স্বীকাৰ কৰিছে সেয়া স্পষ্টকৈ উল্লেখ কৰা নাই সামাজিক মাধ্যমত। যতীন বৰাৰ বিজেপি ত্যাগ কৰি কা আন্দোলনত যোগদান আৰু পৰৱৰ্তী সময়ত কা আন্দোলনৰ পৰা আঁতৰি পুনৰ বিজেপিত যোগদান, যিটো বিষয়ক লৈ ভীষণ বিতৰ্কৰ সন্মুখীন হৈছিল জনপ্ৰিয় অভিনেতাগৰাকী, যাৰ বাবে শেহতীয়াকৈ যতীন বৰাৰ অভিনয় আৰু প্ৰযোজনাত মুক্তি লাভ কৰা ৰাঘৱ অসমীয়া চলচ্চিত্ৰখন বাণিজ্যিকভাৱে সফল নহ'ল বুলি বহুতে ক'ব বিচাৰে। তথাপি তাৰ মাজতে পলমকৈ হ'লেও যতীন বৰাই প্ৰকাশ কৰিছে মোৰো ভুল হৈছিল। অভিনেতা যতীন বৰাই সামাজিক মাধ্যম ফেচবুকত এটা পোষ্ট শ্বেয়াৰ কৰি এইদৰে প্ৰকাশ কৰে, পুৰণিক পাহৰো বুলিয়েই কিমান পৰ্চাই লৈ পাহৰাটো সম্ভৱ, ভাল বেয়া তিতা মিঠাবোৰ কিমান পৰ্চাই লৈ আওকাণ কৰাটো সম্ভৱ, নিজৰ মাছৰ ধুমুহাবোৰক বা মাৰলি হ'বলৈ এৰি দিয়াটো কিমানখিনি লৈ সম্ভৱ। আমি মানুহবোৰ যে তেনেই সাধাৰণ, অথচ কিমান সময় লাগে আমাক ভাবি উলিয়াবলৈ যে জীৱন মানেই আবেগ নে ই এটা অংশ হয় জীৱনৰ। হয় মই আবেগী, কাৰণ মই এজন অভিনেতা, আবেগ নাথাকিলে মই কেনেকৈ অভিনয় কৰিব পাৰিম? মই যতীন বৰা, আচলতে কলংপাৰৰ যতীন্দ্ৰনাথ বৰা, চেলুলৈ ধাৰাবাহিক ক্ৰাইম ৱুমান, VCD চলচ্চিত্ৰ আৰু আছে এই গ্লেমাৰ। যতীন্দ্ৰনাথৰ পৰা যতীন হোৱালৈকে বস্তুবোৰ বহুখিনিয়েই সলনি হ'ল। বাৰু যি কি নহওক, ভুল সকলোৰে হয়, মোৰো হৈছিল, কাৰণ ময়োতো এজন মানুহ, লগতে এজন অভিনেতা, এজন আৱেগিক অভিনেতা, ইতি যতীন বৰা। তলত চাওক যতীন বৰাৰ সম্পূৰ্ণ পোষ্টটো। অভিনেতা যতীন বৰাৰ এই পোষ্টটোৰ পিছতে সামাজিক মাধ্যমত নেটিজনৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। খেনুৱে কৈছে, দাদা আমি আপোনাক অভিনেতা হিচাপে ভাল পাওঁ, কিন্তু ৰাজনৈতিক নেতা হিচাপে নহয়। হেনুৱে আকৌ ক'লে, সদায় প্ৰিয় আপুনি, প্ৰিয় হৈ থাকিব।